active for fitness channel dulo sagotom janaisu aji kotha batim abr o ub re je extra mark asil ami jetia interview disilu tetia je extra mark asil 10 mark or ba metrikot percent sai ba high secondary percent sai aro je itr certificate ba sports certificate asil he homo je mark disil extra mark asil ebar asene nai tar bikhoy bahut loraswali ko diyese to tar bikhoy je ei bhitor কথা পাতিম তো আহক ভিডিওটো আৰম্ভ কৰোঁ যিসকলে এতিয়াও কনফিউজত আছে যে এক্সট্ৰা মাৰ্কটো পাম নে নাপাম বা মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী মাৰ্ক বা এইবিলাকৰ মাৰ্ক পাম নে নাপাম তো মই ক্লিয়াৰলি কৈ দিছোঁ যে এইবাৰ এক্সট্ৰা মাৰ্ক নাপায় পাব এক্সট্ৰা মাৰ্ক অনলি এন চি চি যিবিলাক চাৰ্টিফিকেট আছে তেওঁলোকে এক্সট্ৰা মাৰ্কটো পাব তো বাকী যিবিলাক আছে আই টি আই বা মেট্ৰিক হাই ছেকেণ্ডেৰীত পাৰ্চেণ্টেজ লৈ কোনো ধৰণৰ এক্সট্ৰা মাৰ্ক নাপায় তো ক্লিয়াৰ কৰি দিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে তো এক্সট্ৰা মাৰ্ক যিহেতুকে কম আছে গতিকে আপোনালোকে ফিজিকেলটোত বেছি গুৰুত্ব দিব লাগিব কাৰণ এইবাৰ ফিজিকেলটোত বেছি গুৰুত্ব দিছে কাৰণ আগতে ৰানিং কৰা ছোৱালীবিলাকৰতো পঢ়াটো বেছি পাৰ্চেণ্টেজ নাথাকে যিবিলাক ল'ৰা ছোৱালীৰ পাৰ্চেণ্টেজ বেছি থাকে তেওঁলোকৰ প্ৰফিটটো হয় বা ভাল হয় তো এইবাৰ যোনে যাৰ ফিজিকেল ভাল তেওঁলোকে চাকৰিত বা নাম আহিব বা সেনেকুৱা তো এন চি চি যদি আছে আপোনাৰ এন চি চিৰ মাৰ্ক পাব সেইটো কথা নাই এ বি চি যি চাৰ্টিফিকেটে থাকক আপুনি মাৰ্ক পাব কিন্তু বাকী যি আই টি আই বা বাকী যিবিলাক আছে স্পৰ্টছ চাৰ্টিফিকেট কম্পিউটাৰ চাৰ্টিফিকেটো যদি আপোনাৰ আছে কম্পিউটাৰ চাৰ্টিফিকেটো আপুনি কোনো ধৰণৰ এক্সট্ৰা মাৰ্ক নাপায় বা সেনেকুৱা মাৰ্ক দিয়া নাই এবাৰ তো ক্লিয়াৰলি গোটেইখিনি কথা কৈ দিছোঁ আপোনালোকে ফিজিকেলটোত বেছি গুৰুত্ব দিয়ক কাৰণ ফিজিকেলটো ভাল হ'লে আপুনি নেক্সট ৰিটাৰ্ণৰ কাৰণে কোৱালিফাইড হ'ব কাৰণ আগতে এক্সট্ৰা 10 মাৰ্ক আছিল তো সেই 10 মাৰ্কতে বহুত ল'ৰা ছোৱালী বহুত মাৰ্ক উঠাই পেলাইছে কাৰণ ষ্টাৰ কৰা ল'ৰা আছিল ফাৰ্ষ্ট ডিভিজন পোৱা বা বহুত বহুত পাৰ্চেণ্ট পোৱা ল'ৰা আছিল কম ৰানিং কৰি বেছি মানে এক্সট্ৰা মাৰ্ক লৈ কেনে ৰিটেন দিছিল ৰিটেনত অলপ নম্বৰ লৈ কাটঅফত নাম আহি গৈছিল তো সেনেকৈ বহুত ল'ৰা ছোৱালী পাইছিল কিন্তু এইবাৰ সেইটো নহয় এইবাৰ যিবিলাকৰ ফিজিকেল ভাল ফিজিকেলটো যাৰ বেছি ভাল হ'ব তেওঁৰহে মানে চাকৰি হোৱাৰ চান্সটো বেছি আছে বা সেনেকুৱা আৰু গতিকে প্ৰেক্টিচ কৰি থাকক আপোনাৰ সকলোৰে ভাল হ'ব ৰিটেন দিবলৈ হ'লে আপুনি এই ফিজিকেলটো পাছ কৰিব লাগিব ফিজিকেলটো এনেকৈ নহয় যে ফিজিকেলটো কেৱল পাছ কৰিলেই হ'ব কাৰণ আমি সকলোৱে জানোৱে বহুত কম্পিটিশ্যনৰ যুগ গতিকে এনেই ফিজিকেলটো পাছ সকলোৱে কৰিব পাৰে কিন্তু কম্পিটিশ্যনত আহিব লাগিব তেতিয়াহে আপুনি ৰিটেন দিব পাৰিব বা কাটঅফত নাম অহাৰ পিছতে আপুনি ৰিটেন দিব পাৰিব গতিকে ভালকৈ প্ৰেক্টিচ কৰি থাকক।